এ এছ টি এছ চি অ' বি চি এম অ' বি চি যিকোনো কেটেগৰী যদি আপোনালোকে এডিট কৰিব বিচাৰে কাৰেকশ্যন কৰিব বিচাৰে তেতিয়াহ'লে আপোনালোকে ইউনিভাৰ্চিটিত গৈ আবেদন কৰিব লাগিব নমস্কাৰ আপুনি চাই আছে সুনীল তৰণ এটু জেট ইউটিউব চেনেল আপোনালোকে ইতিমধ্যে সকলোৱে গম পাইছে যে অহা আঠাইছ জুলাই তাৰিখে অৰ্থাৎ অহাকালিলৈ গুৱাহাটী ইউনিভাৰ্চিটিয়ে বি এড এণ্ট্ৰেন্সৰ প্ৰফেচনেল মেৰিট লিষ্ট বা প্ৰফেচনেল ৰিজাল্ট তেওঁলোকে আউট কৰিব তেনে ক্ষেত্ৰত মই আপোনালোকক জনাই দিওঁ এই প্ৰভিজনেল মেৰিট লিষ্টৰ পাছত আপোনালোকে কি কৰিব লাগিব কি কৰিব নেলাগিব কোনটো কেটেগৰীৰ কাৰণে কি ডকুমেণ্টছ লাগিব এডমিশ্যনৰ সময়ত আনৰিজাৰ্ভৰ কি কি ডকুমেণ্টছ লাগিব অ' বি চি এম অ' বি চি কি কি লাগিব এছ টি এছ চি ই ডাব্লিউ এছ সকলো কেটেগৰীৰ আপোনালোকৰ ডকুমেণ্টছ কি কি লাগিব সম্পূৰ্ণ তথ্য মই আপোনালোকক জনাম লগতে বহুত শিক্ষাৰ্থীয়ে এইটো প্ৰায়ে সুধি থাকে যে পি আৰ চি কম্পালচৰি হয়নে নহয় পি আৰ চি নহ'লে আপোনালোকে এডমিশ্যন ল'ব পাৰিবনে নাই সম্পূৰ্ণ কথা মই আপোনালোকক এই ভিডিঅ'টিৰ মাধ্যমত জ্ঞাত কৰাম লগতে বহুতে জানিব বিচাৰি আছে বা বহুতে মোক প্ৰায় কমেণ্ট ছেকশ্যনত সুধি থাকে যে গুৱাহাটী ইউনিভাৰ্চিটি এফিলেটেড গভমেণ্ট বি এড কলেজ কিমানখন আছে আৰু সেইকেইখন ইনষ্টিটিউট ক'ত ক'ত আছে হয় এইসমূহ প্ৰশ্নৰ উত্তৰ মই আপোনালোকক এই ভিডিঅ'টিৰ জৰিয়তে দিবলৈ গৈ আছোঁ তো যিসকল শিক্ষাৰ্থীয়ে গুৱাহাটী ইউনিভাৰ্চিটি এফিলেটেড বি এড ইনষ্টিটিউটসমূহত দুবছৰীয়া বি এড এডমিশ্যন ল'ম বুলি ভাবি আছে সেইসমূহ শিক্ষাৰ্থীৰ কাৰণে এই ভিডিঅ'টি বহুত বহুত ইনফৰ্মেটিভ হ'বলৈ গৈ আছে ভিডিঅ'টি শেষলৈকে চাব তবলক আজিৰ মোৰ ভিডিঅ' দিলে মাক হয় আপোনালোকে যোৱা পঁচিছ জুলাইৰ ন'টিফিকেশ্যনৰ যোগেদি ইতিমধ্যে গম পাইছে যে অহা আঠাইছ জুলাই তাৰিখে গুৱাহাটী ইউনিভাৰ্চিটিয়ে আপোনালোকৰ বি এড এণ্ট্ৰেন্সৰ ৰিজাল্ট পাব্লিছ কৰিব তাৰ পাছত শিক্ষাৰ্থীসকলে কি কি কৰিব লাগিব তো মই আপোনালোকক জনাই দিওঁ যিহেতুকে অহা আঠাইছ জুলাই অৰ্থাৎ অহাকালিলৈ যি ৰিজাল্ট পাব্লিছ হ'ব আপোনালোকৰ সেই ৰিজাল্টটো আপোনালোকৰ প্ৰভিজনেল ৰিজাল্ট হ'ব বা প্ৰভিজনেল মেৰিট লিষ্ট হ'ব তো এই মেৰিট লিষ্টটো পাছত শিক্ষাৰ্থীসকলে কি কৰিব লাগিব এগেইন শুধৰণি কিছুমান কৰিব পাৰিব আপোনালোকৰ যদি কিবা শুধৰণি কৰিবলগীয়া আছে বা কিবা যদি আপডেট কৰিবলগীয়া আছে এপ্লিকেশ্যন ফৰ্মটোত তো আপোনালোকে ইউনিভাৰ্চিটি কৰ্তৃপক্ষ বা ইউনিভাৰ্চিটিত গৈ আপোনালোকে অফলাইনভাৱে সেই শুধৰণিখিনি কৰিব পাৰিব তো মই আপোনালোকক দেখুৱাই দিম যে কেনেকৈ আপোনালোকে শুধৰণি কৰিব কি কি শুধৰণি কৰিব পাৰিব মই আপোনালোকক স্ক্ৰীণত লৈ গৈছোঁ তেতিয়া হৈছে লাষ্ট ইয়াৰ প্ৰভিজনেল মেৰিট লিষ্টৰ ন'টিছ হয় ত' এইটো ন'টিছটোৰ মতে তেওঁলোকে জনাইছে যে আপোনালোকে ৰিজাল্টৰ পাছত কি কি কৰিব পাৰিব তো মই আপোনালোকক জনাই দিওঁ আপোনালোকে অহাকালি যিহেতুকে এনেধৰণৰ মেৰিট লিষ্ট এটা লাভ কৰিব তো তাৰ পৰিপ্ৰেক্ষিতত মই আপোনালোকক আগতীয়াকৈ জনাই দিছোঁ যে আপোনালোকে মেৰিট লিষ্ট বা পৰচিনেল মেৰিট লিষ্ট পোৱাৰ পাছতে আপোনালোকৰ কিবা যদি আপডেটছ কৰিবলগীয়া থাকে বা এপ্লিকেশ্যন ফৰ্মটো যদি কিবা এডিট কৰিবলগীয়া আছে তেতিয়াহ'লে আপোনালোকে অফলাইনভাৱে আপোনালোকে ইউনিভাৰ্চিটিত গৈ আপডেট দিব পাৰিব ইয়াত তেওঁলোকে মেনশ্যন কৰিছে যে কেণ্ডিডেটছ মে' এপ্লাই ফৰ কাৰেকশ্যন অফ কেটেগৰী অৰ্থাৎ স্পেচিয়েলি আপোনালোকে কেটেগৰী এছ টি এছ চি অ' বি চি এম অ' বি চি যিকোনো কেটেগৰী যদি আপোনালোকে এডিট কৰিব বিচাৰে কাৰেকশ্যন কৰিব বিচাৰে তেতিয়াহ'লে আপোনালোকে ইউনিভাৰ্চিটিত গৈ আবেদন কৰিব লাগিব ইন চাৰ্ছ কেছ কেণ্ডিডেট মাছ এপ্লাই টু দ্য অফিচ অফ দ্য একাডেমিক ৰেজিষ্টাৰ উইথ হাৰ্ড কপি ডকুমেণ্টছ অন আৰ বিফৰ এনেধৰণে আপোনালোকক এটা ডেট দিব হয়তো মে' বি আপোনালোকৰ আগষ্টৰ পাঁচ তাৰিখমানলৈকে আপোনালোকক সময়সীমা দিব আগষ্টৰ পাঁচ তাৰিখমানলৈকে আপোনালোকে অফলাইনভাৱে আপোনালোকে আবেদন কৰিব পাৰিব আৰু আপোনালোকে আগষ্টৰ পাঁচ তাৰিখমানৰ পিছতহে তেওঁলোকে মে বি আপোনালোকৰ ফাইনেল মেৰিট ডিচটো পাব্লিছ কৰিব তেনেধৰণে আপোনালোকে যেতিয়া অফলাইন আবেদন কৰিব ইউনিভাৰ্চিটিত গৈ তেতিয়াহ'লে আপোনালোকে তাত কেটেগৰী আপডেটৰ কাৰণে বা কেটেগৰী কাৰেকশ্যনৰ কাৰণে আপোনালোকে আবেদনৰ আবেদনৰ লগত বা এপ্লিকেশ্যন ফৰ্মৰ লগত আপোনালোকে এডমিট কাৰ্ড এণ্ট্ৰেন্সৰ এডমিট কাৰ্ড দিব লাগিব আৰু যিটো আপোনালোকে এপ্লিকেশ্যন ফি হিচাপে দুহেজাৰ টকা পে' কৰিছে সেইটো আপোনালোকে গাঁঠিব লাগিব লগতে আপোনালোকৰ যিটো অনলাইন এপ্লিকেশ্যন ফৰ্ম আছে সেইটো আপোনালোকে প্ৰিণ্ট আউট কপি দিব লাগিব লগতে আপোনালোকৰ কাষ্ট চাৰ্টিফিকেট প্ৰডিউচ কৰিব লাগিব বা আপোনালোকে ছাবমিট কৰিব লাগিব ইন কেছ অফ অ' বি চি এম অ' বি চি কেটেগৰী ভেলিড এন চি এল চাৰ্টিফিকেট ইজ ইন কাৰেণ্ট ফাইনেন্সিয়েল ইয়াৰ ফ্ৰম দ্য কম্পিটেণ্ট অথৰিটি উইল বি কনচিডাৰ্ড তো আপোনালোকে অবি চি এ বি চি কেণ্ডিডেটসকলে যদি কেটেগৰী আপডেট কৰিব বিচাৰে তেতিয়াহ'লে এন চি এল চাৰ্টিফিকেটখন তেওঁলোকে আপডেট দিব লাগিব তেওঁলোকে ছাবমিট কৰিব লাগিব আৰু ই ডাব্লিউ এছ কেণ্ডিডেটসকলৰ ক্ষেত্ৰত যদি কোনো শিক্ষাৰ্থীয়ে ই ডাব্লিউ এচ কেটেগৰীটো চেঞ্জ কৰিব বিচাৰে তেতিয়াহ'লে তেওঁলোকে চাৰ্টিফিকেট ইন কাৰেণ্ট ফাইনেন্সিয়েল ইয়াৰ ফৰ্ম কম্পিটেণ্ট অথৰিটি উইল বি কনচিডাৰটো আপোনালোকে ই ডাব্লিউ এচ চাৰ্টিফিকেটটো তাত আপোনালোকে ছাবমিট কৰিব লাগিব এপ্লিকেশ্যন ফৰ্মৰ লগত আৰু লগতে আপোনালোকে যদি ফটো কপি অফ এম আৰ চিট যদি বিচাৰে তেতিয়াহ'লে ফাইভ হাণ্ড্ৰেড ৰুপিজ পে' কৰি পেলাই আপোনালোকে গুৱাহাটী ইউনিভাৰ্চিটিত আপোনালোকে নিৰ্দিষ্ট তাৰিখৰ ভিতৰত আপোনালোকে অনলাইনভাৱে আবেদন কৰি পেলাই আপোনালোকে এই ফটো কপি মাৰ্কশ্বিট বা অ' এম আৰ চিট আপোনালোকে ল'ব পাৰিব য'ত আপোনালোকৰ ডকুমেণ্টছ হিচাপে আপোনালোকে হাৰ্ড কপি আপোনালোকে ইউনিভাৰ্চিটিৰ একাডেমিক ৰেজিষ্টাৰৰ ওচৰত আপোনালোকে ছাবমিট কৰি আহিব লাগিব য'ত আপোনালোকে এডমিট কাৰ্ড দিব লাগিব আপোনালোকৰ মানি ৰিচিপ্ট দিব লাগিব আৰু আপোনালোকৰ পাঁচশ টকা যি এপ্লিকেশ্যন ফি এফটো দিব লাগিব আৰু আপোনালোকৰ এপ্লিকেশ্যন ফৰ্মটো প্ৰিণ্ট আউট কপি দিব লাগিব তেনেধৰণে আপোনালোকে প্ৰভিজনেল মেৰিট লিষ্ট পাব্লিছ হোৱাৰ পাছত এইখিনি কাম আপোনালোকে কৰিব লাগিব তো ইতিমধ্যে আপুনি গম পালে যে অহা আঠাইছ জুলাই অৰ্থাৎ অহাকালিলৈ পাব্লিছ হ'বলগীয়া যি প্ৰভিজনেল মেৰিট লিষ্ট সেইটো প্ৰভিজনেল হয় আৰু আপোনালোকে ফাইনেল মেৰিট লিষ্টৰ কাৰণে ৱেইট কৰিব লাগিব তো এই ফাই ফাইনেল মেৰিট লিষ্টলৈ যে আপোনালোকে ৱেইট কৰিব লাগিব ইয়াত কি হয় আপোনালোকৰ প্ৰভিজনেল মেৰিট লিষ্টৰ যিটো ৰেংক থাকিব আপোনালোকৰ যি ৰেংক লিষ্ট থাকিব সেই ৰেংকটো আপোনালোকৰ ফাইনেল মেৰিট লিষ্টত হয়তো আপোনালোকৰ তলত গুচি যাব পাৰে বা আপোনালোকৰ নামটো ওপৰত উঠি গুচি আহিব পাৰে তো আপোনালোকৰ ৰেংকটো একৰ্ডিং টু ফাইনেল মেৰিট লিষ্টৰ মতে হ'ব আৰু ইনষ্টিটিউচনবিলাকে আপোনালোকৰ ফাইনেল মেৰিট লিষ্টৰ মতে আপোনালোকক ৰেংকটো গণ্য কৰিব আৰু সেইটো মতে আপোনালোকক এডমিশ্যনটো প্ৰভাইড কৰিব তো তেনে ক্ষেত্ৰত আপোনালোকে ৰিজাল্টৰ পাছত আৰু কিছুমান কাম কৰিব লাগিব সেইটো হৈছে ডকুমেণ্টছখিনি যোগাৰ কৰা তো মই আপোনালোকক জনাই দিওঁ আপোনালোকে কি কি ডকুমেণ্টছ যোগাৰ কৰিব লাগিব তো আপোনালোকক মই কেটেগৰী ৱাইজ জনাই দিওঁ তো সকলো কমন কেণ্ডিডেট এজনৰ কাৰণে বা সকলো কেটেগৰী শিক্ষাৰ্থীসকলৰ কাৰণে মই আপোনালোকক কমন কৈ দিছোঁ যে আপোনালোকৰ এডুকেশ্যনেল কোৱালিফিকেশ্যনৰ যিমানখিনি ডকুমেণ্টছ আছে ফ্ৰম ক্লাছ টেন টু আপ টু গ্ৰেজুৱেশ্যন সকলোখিনি ক্লাছৰ আপোনালোকৰ পাষ্ট চাৰ্টিফিকেট কাম মাৰ্কশ্বিট আপোনালোকৰ দুয়োটাই লাগিব লগতে যিসকল কেটেগৰী ৰিজাৰ্ভ কেটেগৰী হয় এছ টি এছ চি অ' বি চি এম অ' বি চি তেওঁলোকৰ কাৰণে কিন্তু কাষ্ট চাৰ্টিফিকেট প্ৰডিউচ কৰাটো বাঞ্ছনীয় কাষ্ট চাৰ্টিফিকেট মেণ্ডেটৰী হ'ব কাষ্ট চাৰ্টিফিকেট দিব লাগিব অ' বি চি হওক বা এছ টি হওক এছ চি হওক সকলো কেণ্ডিডেটে কাষ্ট চাৰ্টিফিকেট দিব লাগিব তো এইটো ক্ষেত্ৰত মই আপোনালোকক জনাই দিওঁ যিসকল অ' বি চি এম অ' বি চি কেণ্ডিডেট আছে ত' অ' বি চি এম অ' বি চি কেণ্ডিডেটসকলে কি কৰিব লাগিব কাষ্ট চাৰ্টিফিকেটৰ লগতে কাৰেণ্ট ফাইনেন্সিয়েল ইয়াৰৰ তেওঁলোকে এন চি এল নন ক্ৰিমিলিয়াৰ চাৰ্টিফিকেটটো প্ৰডিউচ কৰিব লাগিব বা তেওঁলোকে এডমিশ্যনৰ টাইমত তেওঁলোকে দেখুৱাব লাগিব যদিহে তেওঁলোকে অ' বি চি বা এম অ' বি চি চিটটো ল'ব বিচাৰে ত' এন চি এল অ' বি চি এম অ' বি চি কেণ্ডিডেটসকলৰ কাৰণে কম্পালচৰি নেক্সট আপোনালোকৰ লাগিব ই ডাব্লিউ এছ কেণ্ডিডেটসকলৰ কাৰণে ইনকাম চাৰ্টিফিকেট বা আপোনালোকৰ ই ডাব্লিউ এছ চাৰ্টিফিকেট যিটো কাৰেণ্ট ফাইনেন্সিয়েল ইয়াৰৰ হ'ব লাগিব ত' কাৰেণ্ট ফাইনেন্সিয়েল ইয়াৰৰ যিসকল ই ডাব্লিউ এছ কেণ্ডিডেটৰ ই ডাব্লিউ এছ চাৰ্টিফিকেট বা ইনকাম চাৰ্টিফিকেট আছে তেওঁলোকে ই ডাব্লিউ এছ চিটত এডমিশ্যন ল'ব পাৰিব আৰু যিসকল এছ টি এইচ কেণ্ডিডেট আছে এছ টি এইচ কেণ্ডিডেটসকলে পি আৰ চি অৰ্থাৎ পাৰ্মানেণ্ট ৰেচিডেণ্ট চাৰ্টিফিকেট প্ৰডিউচ কৰাটো বাঞ্ছনীয় ত' সকলো কেণ্ডিডেটৰ কাৰণেই পি আৰ চি টো বা ড'মিচিয়েল লাগিবই কিন্তু যিসকল শিক্ষাৰ্থী পি আৰ চি বা ড'মিচিয়েল নাই বা তেওঁলোকে আবেদন কৰা নাই বা এতিয়া পৰ্যন্ত তেওঁলোকে পোৱা নাই তো তেনে ক্ষেত্ৰত অইন কেটেগৰীৰ শিক্ষাৰ্থীসকলে পি আৰ চি বা ড'মিচিয়েলৰ ঠাইত তেওঁলোকে আধাৰ কাৰ্ড বা ভোটাৰ আই ডিৰ জৰিয়তে তেওঁলোকে পাৰ্মানেণ্ট ৰেচিডেণ্টছ অফ আছাম হিচাপে প্ৰুফ দেখুৱাব পাৰিব কিন্তু যিসকল এছ টি এইজ কেণ্ডিডেট আছে তেওঁলোকে কিন্তু পি আৰ চি কম্পালচৰী প্ৰডিউচ কৰিব লাগিব কাৰণ অসমকে ধৰি অৰুণাচল বা মেঘালয়ৰ এছ টি এইচ কেণ্ডিডেটসকলে ইয়াত এডমিশ্যন ল'ব পাৰে তো তেনে ক্ষেত্ৰত এছ টি এইচ চিট ল'বলৈ হ'লে বা এছ টি এইচ চিটত এডমিশ্যন ল'বলৈ হ'লে আপোনালোকে অসমৰ স্থায়ী বাহিন্দা হিচাপে প্ৰমাণ পত্ৰ হিচাপে পি আৰ চি ডকুমেণ্টছটো আপোনালোকে এডমিশ্যনৰ দিনাখন প্ৰডিউচ কৰিব লাগিব তেতিয়াহে আপোনালোকে এইচ টি এইচ চিটটো লাভ কৰিব তো এইখিনি আছিল আপোনালোকৰ ডকুমেণ্টছ সকলোখিনি ডকুমেণ্টছ আপোনালোকে এডমিশ্যনৰ সময়ত ছাবমিট কৰিব লাগিব এপ্লিকেশ্যন ফৰ্মৰ লগত আপোনালোকে যিহেতুকে কিছুমানত অফলাইন হ'ব কিছুমানত অনলাইন হ'ব তাত আপোনালোকে এপ্লিকেশ্যনৰ লগত এইখিনি ডকুমেণ্টছ ছাবমিট কৰিব লাগিব আৰু যেতিয়া আপোনালোকৰ এডমিশ্যন হ'ব তেতিয়া আপোনালোকে ভেৰিফিকেশ্যন হিচাপে অৰিজিনেল ডকুমেণ্টছখিনি আপোনালোকে প্ৰডিউচ কৰিব লাগিব তো এইখিনি আছিল আপোনালোকৰ ডকুমেণ্টছ তো এতিয়া আমি জানি লওঁ গুৱাহাটী ইউনিভাৰ্চিটি এফিলেটেড গভমেণ্ট বি এড কলেজ কিমানখন আছে আৰু ক'ত ক'ত আছে তো মই আপোনালোকক স্ক্ৰীণত লৈ গৈছোঁ তই এইটো হৈছে গুৱাহাটী ইউনিভাৰ্চিটি এফিলিয়েটেড গভমেণ্ট বি এড কলেজৰ লিষ্ট তো মই আপোনালোকক জনাই দিওঁ ট'টেল সাতখন গভমেণ্ট ইনষ্টিটিউট আছে আণ্ডাৰ গুৱাহাটী ইউনিভাৰ্চিটি তো ইয়াত আপোনালোকক মই জনাই দিওঁ প্ৰথম লিষ্ট লিষ্টৰ প্ৰথমখন ইনষ্টিটিউট যদি আমি চাবলৈ যাওঁ গভ কলেজ টিচ অফ টিচাৰ এডুকেশ্যন অৰ্থাৎ চিটি তেজপুৰ যিটো শোণিতপুৰত আছে তেজপুৰ টাউনতে আছে ত' চিটি এইটো এটা গভমেণ্ট ইনষ্টিটিউট হয় আপোনালোকে ইয়াতো এডমিশ্যন ল'ব পাৰিব নেক্সট আহি গ'ল বাণীকান্ত কলেজ অফ টিচাৰ এডুকেশ্যন যিটো গুৱাহাটী লাচিত নগৰত আছে এইটো গভমেণ্ট ইনষ্টিটিউট হয় আপোনালোকে ইয়াতো আপোনালোকৰ কম ফিজত এডমিশ্যন ল'ব পাৰিব নেক্সট আহি গ'ল ছিক্সন মহাবিদ্যালয় যিটো নগাঁৱত আছে ত' এইটো চিটি নগাঁও বুলিও কয় গভ চিক্সন মহাবিদ্যালয় ত' এইটোও গভমেণ্ট ইনষ্টিটিউট হয় নেক্সট আহি গ'ল গভ বি টি কলেজ গোৱালপাৰা ত' গোৱালপাৰাত দুখনকৈ আপোনালোকৰ গভমেণ্ট বি এড আছে বি টি কলেজ আৰু ডায়েট দুইখনতো আপোনালোকে বি এড লাভ কৰিব তো সেইটো কাৰণে আপোনালোকে এই দুখন ইনষ্টিটিউচন দুখন ইনষ্টিটিউচন গভমেণ্ট ইনষ্টিটিউট হয় আপোনালোকে এই দুখন ইনষ্টিটিউচনতো আপোনালোকে কম ফিজত এডমিশ্যন ল'ব পাৰিব নেক্সট আহি গ'ল ডায়েট মিৰ্জা যিটো কামৰূপ ডিষ্ট্ৰিকত আছে ত' ডায়েট মিৰ্জাখনতো আপোনালোকে বি এড এডমিশ্যন ল'ব পাৰিব কম ফিজত যিটো গভমেণ্ট ইনষ্টিটিউট হয় নেক্সট আহি গ'ল ডায়েট শোণিতপুৰ যিটো বিশ্বনাথ চাৰিআলিত আছে ত' ইয়াতো আপোনালোকে গভমেণ্টভাৱে বি এড এডমিশ্যন ল'ব পাৰিব যদি যিটো আপোনালোকৰ ফিজ বহুত কম হ'ব তো আমি যদি চাবলৈ যাওঁ শোণিতপুৰত দুখন আছে কামৰূপত দুখন আছে গোৱালপাৰাত দুখন আছে আৰু নগাঁৱত এখন আছে ত' ইতিমধ্যে আপোনালোকে গম পালে যে গুৱাহাটী ইউনিভাৰ্চিটি এফিলেটেড অসমৰ কোনবোৰ ঠাইত গভমেণ্ট ইনষ্টিটিউট আছে আৰু কিমানখন আছে সম্পূৰ্ণ কথা গম পালে তো আশা কৰিছোঁ আপোনালোকক মই এই ভিডিঅ'টিৰ জৰিয়তে গুৱাহাটী ইউনিভাৰ্চিটিৰ বিয়াত এডমিশ্যনৰ সম্পূৰ্ণ তথ্য দিব পাৰিছোঁ ত' এতিয়া পৰ্যন্ত যদি মোৰ এই চেনেলটিৰ সৈতে জড়িত হোৱা নাই বা ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি মোক আগলৈ এনেধৰণৰ নতুন নতুন ভিডিঅ' বনোৱাৰ প্ৰেৰণা যোগাব বুলি মই আশা ৰাখিলোঁ আৰু এই ভিডিঅ'টিক শেহলৈকে চোৱাৰ বাবে আপোনাক অশেষ ধন্যবাদ জয় আহোম